নিশ্চয় মোৰ আহোঁতে পলম হৈছে, কিন্তু সকলো জানে যে আমাৰ দলীয় মানুহ ইয়াত আছে, তেওঁলোকৰ পৰাও মই খবৰ লৈ আছোঁ, তেওঁলোকৰ মাজে মাজে ৰাইজৰ ওচৰত গৈয়ে আছে, আৰু সকলোৱে জানে যে এই অঞ্চলটো প্ৰাক্তন জল সম্পদ বিভাগৰ দায়িত্ব থকা মন্ত্ৰীৰ সমষ্টি, তথাপিও ইয়াত যথেষ্ট অসুবিধা পাইছে। ৰিলিফৰ ক্ষেত্ৰত মই যিমান গম পাইছোঁ, ৰিলিফ যে প্ৰশাসনে দিছে আজিৰ পৰা প্ৰায় 10 দিন আগতেহে দিছে। আজি মই ইয়াত আহি এই সাংসদ হিচাপে ৰিলিফ দিবলৈ হৈছে, যদিও আমাৰ ক্ষমতা নাই, আজি আমাৰ চৰকাৰ নাই, আমাৰ কেন্দ্ৰত চৰকাৰ নাই, ৰাজ্যত আমাৰ চৰকাৰ নাই, কিন্তু প্ৰশাসনে এবাৰ ৰিলিফ দিলে আমাৰ দলীয় কৰ্মীও এবাৰ ৰিলিফ দিছে। প্ৰশাসনে আমাকে বেছিহে দিব লাগে, প্ৰশাসনেতো দুদিন মৰ্মে দিব লাগিছিল, আজিলৈকেতো 4-5 বাৰ ৰিলিফ আমাৰ স্থানীয় মানুহে পাব লাগিছিল, তথাপিও এবাৰহে পাইছে। তো সেইকাৰণে মই ভাবিছোঁ কি আজি আমাৰ দলীয় মানুহখিনি আহিছে, ময়ো ৰাইজৰ খুব শুনিবলৈ আহিছোঁ। ৰাইজেও জানে যে দলীয় দায়িত্বৰ কাৰণে দলৰ নিৰ্দেশ মৰ্মে মই দিল্লীত আমাৰ ইডি যে প্ৰতিবাদ আন্দোলন চলি আছিল, অগ্নিবীৰৰ যে প্ৰতিবাদ আন্দোলন চলি আছিল, ত্ৰিপুৰাৰ যে আমাৰ উপনিৰ্বাচন তাত হ'ল, দলীয় দায়িত্বৰ কাৰণে আজি ইয়াত আহোঁতে পলম হ'ল। তথাপিও ইয়াত আহিছোঁ, ৰাইজৰ ওচৰত আহিছোঁ, ৰাইজৰ খুব ৰাইজৰ আশা, ৰাইজৰ ওচৰত থাকিবলৈ আহিছোঁ, আৰু ওচৰত যে আমাৰ ল'ৰা ছোৱালীখিনি যে ভাল ফলাফল দিছে যোৱা আমাৰ পৰীক্ষাত, তেওঁলোককো শুভেচ্ছা দিবলৈ আহিছোঁ। লগতে আমাৰ কেইবাগৰাকী দাবী আছে, তাত বিশেষকৈ কলিয়াবৰ ভিতৰত একেবাৰে পিছপৰা অঞ্চল বৰগুৰি, আৰু বিশেষকৈ আপুনি দুবাৰকৈ এম পিত চিলেকশ্যন হৈ একেবাৰে চিলেকশ্যন হৈ পেলাই আজি আমাৰ দিল্লীত গৈছে, সেইখিনি অৱদান বিশেষকৈ বৰগুৰিৰ পৰা 80% ভোট আপুনি দিছে, আৰু তাৰ কাৰণে দুখৰ বিষয়ে আমি আৱেগিক কৈছোঁ ছাক, আজি আমাৰ বান গৰখনীয়াত মানুহে একদম কষ্ট উঠাই আছে, আপুনি আৰু আগত আহি পেলাই আমাক সঁহাৰি দিলে আমাৰ মনত ভাল লাগিল, তথাপিও যিহেতু আজি আপুনি আহিছে তাৰ কাৰণে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। তাৰ যোগেদি আমি এটা স্মাৰক পত্ৰ দিব বিচাৰিছোঁ, আৰু সেই স্মাৰক পত্ৰখন আমি গাই শুনাই দিছোঁ। প্ৰতি মাননীয় কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদ তথা ভাৰতবৰ্ষৰ লোকসভাৰ বিৰোধী দলৰ উপদল নথকাৰ কাৰণে মাত্ৰ এজন বাঘৰ পাতি জীৱন যাপন কৰিব লগা হৈছে। সেয়েহে আমি কলিয়াবৰ জিলা অঞ্চলৰ ফালৰ পৰা আপোনাক অনুৰোধ জনাওঁ যে কলিয়াবৰ উপস্থাপন কৰি ইয়াক বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰি স্থায়ী সমাধান কৰি দিবলৈ ধন্যবাদ জনাই কলিয়াবৰ জিলা সমষ্টি। Me, I think we vice president.